প্ৰকাৰ আন্তৰিকতাৰে চেষ্টা চলাইছে। সুরাপাই সকলক এটা পেগ কমকৈ খোৱাৰ পৰামৰ্শ দিলে আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যয়। কেবিনেটত অংশ লোৱাৰ পূৰ্বে তেজপুৰ আৱৰ্ত ভৱনত নিশা কটোৱা বিভাগীয় মন্ত্ৰীগৰাকীয়ে কলে, কৰ বৃদ্ধিৰ স্বাৰ্থতে যিদৰে মূল্যবৃদ্ধি কৰা হৈছে ঠিক সেইদৰে জনস্বাৰ্থৰ প্ৰতি চিন্তা কৰিয়ে চৰকাৰে এই সিদ্ধান্ত লৈছে যাতে মূল্যবৃদ্ধিৰ ফলত এপেগ কমাই খাই নিজৰ স্বাস্থ্যৰ কথাও চিন্তা কৰিব পাৰে সুৰাপাইসকলে। কেন্দ্রীয় গৃহ